পম্পি আকুয়ে বার আপনালোকক মোর চ্যানেললৈ আদৰি জনাইছো তো আকো আপনালোকৰ মাজলৈ লৈ আহিছো আজি চেলেঞ্জ ভিডিওটো হ'ব ইয়া দেখিছে আপনালোকে মই আগত লৈ লৈছো হ'ব দেখাই দিম ৰব দেখ কেমেৰা কৰি তো চেলেঞ্জ ভিডিওটো আজি কৰি আছক এটো চিকেন হয় চিকেন অলপ জোল টাইপ কৰি লৈছো আৰু ইয়া ৰুটি পাঁচখন আছে পাঁচখন আৰু ইয়া সালাদ আছে কেঁচা পিঁয়াজ গাজৰ তিয়ঁহ আৰু বিলাহী আৰু ইয়াতো চেম চেম দুখন ভাল ইয়া চাই লওক তো মানে চেম চেম দুখন ভাল লৈ ল'লোঁ তো এতিয়া আমি চেলেঞ্জ কৰিম কোনে আগে খাব পাৰে মানে আৰু গোটেইখিনি শেষ কৰিব পাৰে নে নোৱাৰে তো আৰু মোৰ লগত আছে ইয়াৰ ৰূপালী তো আজি তাৰমানে মানে আজি জাষ্ট আমি খাম আৰু কি ক'লে খাব পাৰোঁনে নোৱাৰোঁ পাঁচখন লৈছোঁ ৰুটি মাংস লৈছোঁ চালাদ চালাদ লৈছোঁ খাব পাৰোঁনে নোৱাৰোঁ আমি চাম তো ওৱান টু থ্ৰী ষ্টাৰ্ট মাংসটো মই বনাইছোঁ চালাদখিনি মই বনাইছোঁ তাই ৰুটিখিনি বনাইছোঁ পুরা জ্বলা হয়েছে জ্বলা দিছো আজি তাৰমানে চব ফিনিছ মোৰ অলপ বেছি নাছিল অলপমান বাকী আছে কিয় আৰু এইখিনি আৰু ইমান এইখিনি ৰুটি একদম এইখিনি অকণমান মাংস জোল আছে তো মোৰো বেছি নাছিল তো তাই তাই জুতি দে মই ভাতি গ'লো মোক বা কি এতিয়া তাই শাস্তি দিয়ে নাজানো আৰু বদলাও বদলালে বোলে কি বা বদলালে কথা যে গৈ আগতে কি বদলা লওঁ সেইটো চাই লওঁ বদলালে চাওকচোন কি কথা কৈ শাস্তি দিব শাস্তি ভয়ংকৰ শাস্তি দিব সেইকাৰণে তাই উঠি গৈছিলে চবচোন উঠি গৈছিলে আহিছে এতিয়া কিবা দিয়ে শাস্তিটো হৈছে দিয়াচোন মোকে বুজিছে এইটো চাই লওক এইটো খাব লাগিব অসমত জন্ম না অসমত জন্ম কাৰণে আপোনালোকতো জানেই ভাতৰ লগত বা এইমাত্ৰ আমি যে ৰুটি খাই দিছো ৰুটি আৰু মাংসৰ লগতো আমি পিঁয়াজ খাইছিলো সেনেকে ৰুটি মাংস বা চব বস্তুৰ লগত পিঁয়াজ খাব পাৰি কিন্তু সুধাই সুধাই মানে খোৱাটো অলপমান অসম্ভৱ পানিচমেণ্টৰ কথা কৈছোৱে আপোনালোকক তো এতিয়া তাই মোক এইটো খাব দিছে তো খাব লাগিবই দিয়কচোন সেইটো কাৰণে মই ফাৰ্ষ্টতে কৈছিলো মেডু বুলি ভাল নালাগে দিয়কচোন এতিয়া পানিচমেণ্ট হ'লে আপোনালোকে চাই ভাল পায় ভিডিঅ'টো হয়নে নহয় আৰু ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব চবখিনি কৰি দিব আৰু শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব বুজিছেনে এতিয়া মই পিঁয়াজটো খাই দিম অঁ
ডিঙিত বসবো বোলে ডাঙর কি আছে না নাই মিডিয়াম সাইজ মানে মাঝে মাঝে লিখি তো কামুৰিছে ভালকে খোৱা গোটেইটো খোৱা খালো আৰু হৈ যাব কিয় আৰু নোৱাৰি হ'ব আৰে খামাৰ খোৱা নোৱাৰি আৰু হ'ব মৰমতে মই বেছিকে কামুৰিছো জানানে অলপমানো কামুৰ নাই চাওঁ মই এক পাল্লা পিঁয়াজ খালি পিঁয়াজ খাব নোৱাৰি কেনেকুৱা লাগে কিবা লাগি যায় তো আজি চেলেঞ্জ ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ আপোনালোকৰ কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি আপোনালোকৰ এনেকুৱা মানে বেলেগ বেলেগ কিবা চেলেঞ্জ ভিডিঅ' চাব বিচাৰে তেতিয়াহ'লে প্লিজ কমেণ্ট বক্সত গৈ কমেণ্ট কৰিব আৰু ক'ব কেনেকুৱা ধৰণৰ আপোনালোকৰ চেলেঞ্জ ভিডিঅ' লাগে তো যেনেকুৱা লাগে তেনেকুৱা মই মানে বনাব ট্ৰাই কৰিম আজি ভিডিঅ'টো বেয়া লাগিলেও হ'ব ভাল লাগিলেও হ'ব ভাল লাগিলেতো ক'বই বেয়া লাগিলেও হ'ব তো বাই বাই ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব